गुरुर् ब्रह्मा गुरु विष्णु गुरुर्देव महेश्वर गुरुर्साक्षात् परम ब्रह्मा तस्मै श्री गुरुवे नमो नमः। কালকেতু যুবরাজ, আজি অতি আনন্দৰ দিন। হয় যুবৰাজ, আজি অতি আনন্দৰ দিন। স্নেহৰ ভগ্নী দৈৱকীৰ শোভা পৰিণয় সম্পন্ন হৈছে অতি মাংগলিক ভাৱে। অতি সুখী মই বসুদেৱৰ হাতত ভনীতিক সমৰ্পণ কৰি মই আজি অতি সন্তোষিত। সঁচা যুবৰাজ, দৈৱকীৰ বাবে বসুদেৱ উপযুক্ত বৰ, আৰু তাৰ বাবে ময়ো আজি হৈছো আনন্দিত। কিন্তু কালকেতু যুবৰাজ, একেটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে অন্তৰ। যুবৰাজ, আজিহে বুজিছো মই কন্যাদান কিমান কঠিন। নিষ্পিতৃ মাতৃয়ে বাৰু নিজৰে কন্যাক এজন অচিনাকি লোকৰ হাতত কোন হাতে সমৰ্পণ কৰিব পাৰে কালকেতু? যুবৰাজ, এয়া হৈছে জগতৰ চিৰন্তন ৰীতি। পুত্ৰ হলে পৰ কন্যাই গৃহ শোভা কৰে, আৰু কন্যা হলে গতি কৰে পৰ গৃহলৈ। কিন্তু কালকেতু যুবৰাজ, বুজনি নামানে মনে দৈৱকী ভনীতি যে মোৰ সতী আদৰ, পঠিয়াই তাইক তোৰ দূৰলৈ কিদৰে থাকিম মই এই শূন্য কাৰেঙ। যুবরাজ, গুণী জ্ঞানী বিবেকী আপুনি
আপুনি যদি হয় শোকাতুৰ তেন্তে বাৰু দৈৱকীক কোনে সান্তনা দিব? সঁচা কালকেতু, কিন্তু বুঝেও নবুঝে আজি মোর হবস পরাণে দৈবকী যে প্রাণ মোর নয়নর মণি, দৈবকী যে মোর অতুল সম্পত্তি, সেই দৈবকীক বিদায় দি হস্ত জ্ঞানে কিবা দৰে থাকিম বাৰু মই এই ধৰাতিয়া। যুৱৰাজ, দুৰ্বল নহব আপুনি, পাহৰি নাযাব আপুনি, পাহৰি নাযাব অতীতৰ কথা। শুনা কালকেতু, যুৱৰাজ, শেষ হ'ল দৈৱকীৰ বিবাহ কাৰ্য। শুভক্ষণ চাপিছে ওচৰত। যোৱা সাজু কৰা ৰথ মোৰ সিংহ দ্বাৰত। আজি মই নিজেই ৰথৰে বাক জৰি ধৰি লৈ যাম বৰ কন্যাকতি আনন্দ মনেৰে। ভাল যুৱৰাজ, আপোনাৰ আদেশ মই আখৰে আখৰে কৰিম পালন। যোৱা কালকেতু। ভাল যুৱৰাজ। বসুদেৱ, আহা আহা বসুদেৱ। দাদা, দৈবকী, দৈবকী, দৈবকী। নুতুকিবি আৰু চকুৰে টুকি বেজাৰি নিদিবি কংস। ক্ষমা কৰা ভগ্নীক তোমাৰ, অতি অভাগিনী মই, নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ। কিয় তই মোক অপৰাধী কৰিব খুজিছ? শৈশৱৰে পৰা যি অকপট
স্নেহ বান্ধোনেৰে বান্ধি ৰাখিছ অভগা দাদাৰক তোৰ। তাক মই কোনো কালে পাহৰিব নোৱাৰো দৈৱকী। কেতিয়াবা যদি কৰ্তব্যৰ তাৰণাত পৰি কৰিছিলো মই ৰোহ ব্যৱহাৰ, আজি এই বিদায় ক্ষণত তই মোৰ মুখলৈ চাই সকলো পাহৰি যাবি আই, পাহৰি যাবি। ময়ো দাদা চিৰঋণী তোমাৰ কাষত, নাপাহৰো জীৱনত কেতিয়াও তোমাৰ এই অকৃত্ৰিম স্নেহ। হ'ব আই, নাকান্দিবি, শুভলক নতুন যাই পাৰ হৈ আহ, আহ দৈৱকী। বহুদে আজি এই শুভ মুহূৰ্তত মোৰ এই আজলি ফণিটিক তোমাৰ হাতত মই কৰিলো অৰ্পণ। সৰলা অচলা তাই অবোধ বালিকা, পদে পদে হ'ব পাৰে তাই শত দুখ শত পৰাধ। ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি ক্ষমা কৰি দিবা তাই শত দুখ শত পৰাধ। কিন্তু মনত ৰাখিবা বহুতে, তোমাৰ অপত্য স্নেহ বান্ধোনৰ পৰা মোৰ এই হাজলি ফণিটি যেন নহয় বঞ্চিতা। যুৱৰাজ, তোমাৰ আদেশৰ মই কেতিয়াও নহয় লংঘন। আদেশ নহয় বসুদেৱ, যুৱৰাজ, ই মাথো অনুৰোধ তোমাৰ প্ৰতি। অনীতি পতি ব্ৰহ্মা, পতি বিষ্ণু, পতি ত্ৰিনয়ন, পতিয়েই তিৰোতাৰ জীৱনৰ ধন। তেওঁক দেৱতাৰ দৰে জ্ঞান কৰিবি সদায়, পালিবি আদেশ সদায়। শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ। দাদা তোমাৰ আদেশ মই পালিম সততে। অতি অতি ভাগ্যৱতী মই, তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ এই পৃথিৱীত পাই কেইজনে। দিয়া দাদা, দিয়া আশীৰ্বাদে বিদায় বেলা তজু অদেশ অনুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত দাদা। আশীৰ্বাদ আশীৰ্বাদ কি দিমাই তোৰ এই বিদায় ক্ষণত অন্তৰ দহিছে সকলে। তথাপিতো ইয়াও জানি মই দিছো আশীৰ্বাদ, তহঁতৰ যুগ্ম জীৱনত হৰা গৌৰী হওক বসতি। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनुहरि मङ्गलाय तनुहरि। আমাকে
সকলোৰে আদৰৰে সকলোৰে চেনেহৰে লখিমী দৈৱকী বোলা বোলা বসুদেৱ, আজি মই নিজেই ৰথৰ বাক জৰি ধৰি লৈ যাম তোমালোক দুয়োকে যদুপুৰীলৈ। নাৰীগণ মাংগলিক কুৰিলি ধ্বনিয়ে বসুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ। কোনে কৰে অত্ৰ হাস্য শূন্য গগনত? শুন মূৰ্খ কংস, মোকেই উদ্দেশ্যে অত্ৰ হাস্য উতলি উঠিছে শূন্য গগনত। সাৱধান কংস, যি দৈৱকীৰ বিয়া পাতি মহা সমাৰোহে আপোনে পাহৰা যি মূৰ্খ কংস তই, স্নেহৰ ভনী তোৰ সেই দৈৱকীৰ গৰ্ভজাত দশম পুত্ৰই সংহাৰ কৰিব তোক অৱলীলাক্ৰমে। মৰণৰ দিন তোৰ দুৰন্ত সুৰ চমু চাপি আহে দিনে দিনে। তাৰেই আজি এক অপূৰ্ব ঘোষণা, তাৰেই আজি এক অপূৰ্ব ঘোষণা, তাৰেই আজি এক অপূৰ্ব ঘোষণা।
সংহারিব কংসক দৈবকীৰ কৰি ভজাতে অষ্টম পুত্ৰ ই মিছা ই মিছা দৈবকী মিছা মিছা নুহে কংস মনত পৰেনে সেই ধৈৰ্য্যটিৰ বৰ মনত পৰেনে সেই ধৈৰ্য্যটিৰ বৰ মনত পৰেনে সেই ধৈৰ্য্যটিৰ বৰ অতি সঁচা মনত পৰিছে মোৰ ধৈৰ্য্যটিৰ বল আপোন পাহৰা হৈ আনন্দতে আজি পাহৰিছো আপোনাৰ ভূত অবিশ্বাস সাৱধান কৰি দিছে আকাশবাণীয়ে সোঁৱৰাই দিছে মোৰ কৰ্তব্য নিজ কালকেতু কালকেতু আছো যুৱৰাজ পালিবৰা দেই তৰুৱা পিছুল বেগেৰে তীক্ষ্ণ তৰুৱা আনন্দটোত মাত্ৰ প্ৰজা প্ৰলাপ লৰি মিত্ৰ মোৰ কোনো নাই শত্ৰু সকলোতে বধ কৰা যাকে য'তে পোৱা বলিয়া ততাল হাতী তুৰন্তে অনাই মেলি দিয়া যাকে মথুৰাৰ মজা সাগৰত আনন্দৰ উৎসৱ হওক আজি প্ৰলয় ধুমুহা জীৱাজ্ঞ যুৱৰাজ মহাকাল কালকেতুৱে আজি কৰিছে অংগীকাৰ প্ৰলয়ৰ ঘণ্টা বাজি উঠিব সিংহনাদ কৰি ধুমুহা বজ্ৰপাতে কঁপাব মথুৰা ৰক্ত প্লাৱন হব পৃথিৱী আনন্দোজ্জ্বল শান্তিপূৰ্ণ মথুৰাত হব অগ্নি বৃষ্টি শিলা বৰ্ষণ ৰক্ত প্লাৱন ৰক্ত প্লাৱন ৰক্ত প্লাৱন বসুদেৱ নতুন মিতিৰ মোৰ স্নেহৰ ভগ্নীবোৰ দৈৱকী ভৱিষ্যত ভাগ্যলিপি মোৰ কাণ পাতি দুয়োজনে শুনিলা নহয় মিলন বান্ধোনেৰে বান্ধি দিলো তোমাৰ দুয়োতে সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ হিয়া ভৰাজি আনন্দময় কৰিলো প্ৰতাপ তাৰে আজি সুন্দৰ প্ৰতিদান কংসৰ মৰণ
কি কৰিবা বসুদেৱ? অমৃত গদাল উঠি বেশ কথা, সেয়ে হব নহবান্যথা। কিন্তু কংসৰ মৰণ জানো ইমান সহজ? স্নেহ মমতা হাসিল যত মানে বিষদ ছিল সকলোটি মই এই মুহূৰ্তত সমন্থৰ নাক পাক দিলো দলিয়াই। আরে গা ঘাতে দৈবকী কৰি খিরচ্ছে মুক্ত হব কুচামরি মৃত্যুর দুয়ার থমেবে রুদ্ধ করি শির কাললৈ। এই পিশাচী! শান্ত হোৱা যুৱৰাজ, শান্ত হোৱা। মানৱ দৈব্যধীন দৈব্যৰ দাম্ভিকতাৰে অতিক্ৰম কৰাটো বাতুলতাহে মাত্ৰ। অন্যহাতে ভগ্নী হত্যা মহাপাপ। মোক বাধা নিদিবা বসুদেৱ। আঁতৰ হোৱা মোৰ সন্মুখৰ পৰা। হয়তো হওক ভগ্নী হত্যা মহাপাপ। কোৱা দাদা, কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি। কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে দাদা ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় দাদা, কিয় কলংক সানিব খুজিছা দাদা? কিয় কলংক? এই পিশাচী! নাই তোৰ কোনো অপৰাধী নহয় কোনো। মথুৰাৰ প্ৰজা যত মানে অপৰাধ সকলো কংস। কি কোৱা বসুদেৱ? কোনে জানে কোনে কৰে কিবা অপৰাধ? কবলৈ কিবা আছে মোৰ, কলে জানো শুনিবা সঁচা। ৰাজা তুমি সৰ্বশক্তিমান, যেনে ইচ্ছা তেনে বিধান। সঁচা হওক মিছা হওক ন্যায় বা অন্যায়, সবাৰ বিধান হয় নিজ ইচ্ছামত। কিন্তু সেই গৰ্বতে গৰ্বিত আজি তোমাৰ শিৰে সীমাত্তি ৰংঘিছে। বসুদেৱ! হত্যা কৰি ভগিনীক নিজৰ মৰণকো তুমি লুঠিব খুজিছা। পৰিহাস নালাগে বসুদেৱ। বিলম্বই কথাই বিঘিনি। তোমাৰ কথাই সঁচা। ৰজা মই। তেনেই চামুৰ তেনেই পিঠা। প্ৰথমতে দৈবকী কৰিম সংহাৰ, তাৰ পাছত চাম ভালদৰে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে। কিবা দৰে কংসক গতাই মৰ। সাজু হ দৈবকী তই মৃত্যুৰ কাৰণে। সাজু আছো দাদা মই প্ৰত্যেক মুহূৰ্ততে। কিন্তু দাদা ধুৰুপ বুজিবা, বীৰ তুমি মহাশক্তিমান। কিন্তু তথাপিতো আজি দেখা পাই সন্মুখত হোৱা আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা। যিবা দৰে তুমি কঁপিছা ভয়ত, দৈবকীয়ে মৃত্যুৰ নামত বিচলিত নহয় তেনোৱা। হয় যদি মৃত্যু মোৰ স্বামীৰ আগত, তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক হাঁহি মুখে কৰিম গ্ৰহণ দাদা।
তাহি মুখে কৰিম গ্ৰহণ। সঁচা কথা যুৱৰাজ, এনে কাৰ্য অতি অশুভ। নাৰী হত্যা, ভগ্নী হত্যা, কলংক কালিমাখনি ক্ষত্ৰিয় অভি, বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা। ছি ছি, এনে কাৰ্য কৰা যদি ইচ্ছাটো যুগে যুগে জগতৰ বীৰৰ সমাজে হত মুখে তোমাক কৰিব গঞ্জনা। নলব নলব তোমাৰ নাম লাজতে ঘৃণাতে। আৰু তাৰেই ভয় সাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংস মহাৰাজ বীৰ বুলি জগততে হব পৰিচিত। বহিয়া বহিয়া তোমাৰ যুক্তি, হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ। তাৰো আছে সহজ উপায়। উপায় দৈৱকীও থাকিব জীয়াই, তোমাৰো ৰাজা একো নহব অনিষ্ট। কৰজোৰে মই কৰিছো মিনতি, দিয়া মোক দৈৱকী প্ৰাণ ভিক্ষা দান। অসম্ভৱ, দৈৱকীৰ প্ৰাণদান নহয় সম্ভৱ। তাৰ পৰিৱৰ্তে যুৱৰাজ, তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভ যোৱা প্ৰতিটো সন্তান যে মুহূৰ্ততে ভূমিষ্ঠ হব, একে একে কৰি আনি দিম তোমাৰ হাতত। হত্যা কৰি সিহঁতক হবা তুমি নিষ্কণ্টক নিজ ইচ্ছা মতে। দৈৱকী, দৈৱকী, নজনাবা কেনে প্ৰাৰ্থনা। পৃথিৱীৰ নতুন অতিথি, সৰগৰ দেৱ শিশু, সৰল নিষ্পাপ, সিহঁতৰ প্ৰাণৰ বিনিময়ত জীৱন ভিক্ষাৰ মোৰ নাই প্ৰয়োজন স্বামী, নাই প্ৰয়োজন স্বামী, নাই প্ৰয়োজন স্বামী, নাই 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 কোনো এনে মাতৃ ধৰাৰ বক্ষত যে বিসৰ্জিব পাৰে নিজ গৰ্ভজাত সন্তানৰ স্নেহ। ভাবি চোৱা বসুদেৱ, পাৰিবানে সঁচাকৈ প্ৰতিজ্ঞা পালিব? পাৰিবানে বিসৰ্জিব নিজ সন্তানৰ স্নেহ? যদি পাৰা, নাই মোৰ কোনো আপত্তি, তোমাৰ মুখলৈ চাই দিব পাৰো মুক্তি দৈৱকী। শক্তিধৰ নৰপতি তোমাৰ, প্ৰজা আমি আশ্ৰিত তোমাৰ, দুৰ্বল আমাৰ পৰা প্ৰবল হওক, কাহি নিব পৰা প্ৰতি মুহূৰ্ততে জীৱা থাকে সকলো আমাৰ। তথাপিও কওঁ শুনা ৰাজা, মিছা কথা মই নকওঁ কদাপি। আজি সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো ভীষণ প্ৰতিজ্ঞা মই
এই লগনতে যি কৈছো তজু সন্মুখ অক্ষৰে অক্ষৰে মই কৰিম পালন। এয়া তুমি কি কৰিলা স্বামী? কিয় স্বামী? কিয় কৰিলা এনে ভীষণ প্ৰতিজ্ঞা স্বামী? কিয় কৰিলা স্বামী? কিয় কৰিলা এনে ভীষণ প্ৰতিজ্ঞা? শান্ত হোৱা দেখো, শান্ত হোৱা। প্ৰতিশ্ৰুত আজি মোৰ নিষ্প্ৰতিজ্ঞা। বেশ, এতিয়াৰ পৰা তেন্তে গৈ দুয়োজনে শ্যামলয় স্থিৰ নেত্ৰে ছিন্নশীৰ নিজ সন্তানৰ কৰাগৈ নিজকে প্ৰস্তুত। ৰক্ষা কৰা, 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 ৰক্ষা কৰা। ধন্য ধন্য কালকেতু, ধন্য। এই! উঠক সকলোৱে, এই কংস বীৰত্র কংস ক্ষমতা কংসৰ শক্তি কিমান? আজি এর পাপিও কি? হায় ভগবান, তুমি দৈৱকী নিচে ওচৰতে, দৈৱকী নিচে ওচৰতে।